সোণাপুৰা মোৰ শেষ ঘৰ, শেষ মঞ্চ। এতিয়া বাৰু গান নাগাওঁ মই, অত শুনিম। স্পেচিয়েলি মই নাইট চুপাৰ গানক কৈছোঁ। উজনি অহা যোৱা কৰোঁতে সোণাপুৰা ঠাইখিনিতে মাহাবিনীটো ডাঙৰকৈ বজাবি হা, ৰৈ থাকি মজা কৰি ৰাতিৰ বুকুত। মই আগতেও কৈছিলোঁ, এতিয়াও কওঁ যে মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, অমুক্ত। এই সৰু সজাইত দেখুৱাই দিলোঁ, কোনো নাই তাত। ৰামন, কলিতা, আলী, ৰহমান, ডেকা, বড়ো, ৰাভাব, পূজাৰী আৰু নামাজপুৰা মৌলবী সকলো আহিছে। কাৰণ আই লাভ পিপুল, আই লাভ মেন। সকলো অসমবাসীক মই কৈছোঁ যে পলিটিক্স নকৰিবা, কৰিলে বহুত দুখ পাম। মই চাই থাকিম সোণাপুৰৰ পৰা সকলোকে। মোৰ সেই গান আপোনালোকে গাই যাব, মই শুনি যাম। জয় অসম। মায়াবিনী রাতির বুকু দেখা পারো তোমার ছবি।